মই মানে আৰম্ভণিতে যেতিয়া ঋতিক ৰোশন ছাৰে মই যেতিয়া টুইটটো দেখিছিলোঁ তেখেতৰ, তো মই 2-3 ঘণ্টা মই শকত আছিলোঁ। মই একো এক্সপ্ৰেছ কৰিব পৰা নাছিলোঁ, মোৰ মানে সঁচা হয়নে এইটো, সঁচা মই সপোনে দেখি আছোঁ, মোৰ তেনেকুৱা অনুভৱ হৈ আছিলে। তাৰপিছত লাহে লাহে 3 ঘণ্টামান পিছত মই ৰিয়েলাইজ কৰিছোঁ কি অঁ ঠিক আছে, নাই সঁচাকৈ এইটো হৈছে, এনেকুৱা হৈ গ'ল। তাৰে পিছত লাহে লাহে বেলেগ বেলেগ বলিউড এক্টৰ এক্ট্ৰেছ আৰু তাৰপিছত বহুত ডাঙৰ ডাঙৰ নামী মানুহবিলাকে এইটো বস্তু ভাল পাইছে, প্ৰশংসা কৰিছে, ৰিটুইট কৰিছে। তো মানে ষ্টিল এতিয়ালৈকে মই এনেকুৱা লাগি আছে, মই ড্ৰিমতে আছোঁ আৰু কালি যেন সপোনৰ পৰা উঠি কেনে এনেকুৱা যেন নহয় কি এইটো মানে এইবিলাক চব মিছা আছিলে। মই তাৰমানে আমাৰ যোনটো ডিউটি হয় সেইটো বহুত টায়াৰিং হয় আৰু বহুত কষ্টদায়ক হয়। যোনটো 8 ঘণ্টাৰ ডিউটি আমাৰ থাকে, 7 দিন ডিউটি কৰি এতিয়া কোৱাৰেণ্টাইন মই যেনেকে আছো, তো সেই গোটেই 7 দিনৰ ডিউটিটো বহুত কষ্টদায়ক হয়। তাৰপিছত মোৰ লগৰ যোন মোৰ কালিগছ আছিলে বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা আহিছিলে, তেওঁলোকে জানে কি মই ডেন্স কৰোঁ ভালে। তো তেখেতে কৈছিলে কি যেতিয়া মানে আমাৰ শেষ হ'ব সেইদিনা আমিতো একেলগে পিকছ আমি ল'ম ল'ম আৰু আপুনি এটা ডেন্স কৰিব লাগিব মোক কৈছে। তো মই মানে প্ৰথমতে মই আগতেও মানে কৰিছোঁ আমাৰ কোভিড ডিউটি, কিন্তু মই মানে তেনেকে একো ভবা নাছিলোঁ কেতিয়া মানে কৰিম বুলি। তাৰপিছত যেতিয়া সি ক'লে তাৰপিছত নাই এটা মই ভাবিলোঁ আৰু ভিতৰৰ পৰা, নাই এনেকা মই যদি কৰোঁ তেতিয়াহ'লে এটা পজিটিভ ভাইব্ৰেশ্যন এটা চব ফালে দি পেচেণ্টৰ এটা পেচেণ্ট কেয়াৰ লৈ কেনে পেচেণ্টৰ মানে এতিয়া পিপি কিটটো পিন্ধি কেনে এনেও পেচেণ্টৰ লগত এটা ডিষ্টেঞ্চ মেইনটেইন কৰি মানে বেছিভাগ যদি য'ত উপায় নাথাকে সেইটোতটো ক্লজ যাবই লাগিব। যেতিয়াৰ পৰা মানে কোভিড টাৰ্মটো ওলাইছে, কোভিড-19 টাৰ্মটো ওলাইছে, তেতিয়াৰ পৰাই এইটো এটা বহুত চেলেঞ্জিং আছিলে, এটা চেলেঞ্জিং এটা চেলেঞ্জ এটা আছিলে আমাৰ চব ডক্টৰ্ছৰ কাৰণে। আৰু মই শিলচৰ মেডিকেল কলেজত ৰিচেণ্টলি আহিছোঁ, তাৰ আগতে মই দৰংগিৰি ষ্টেট ডিছপেঞ্চেৰীত গোৱালপাৰা ডিষ্ট্ৰিক্টত মই ৰুৰেল ছাৰ্ভিচৰ হয়, মই ৰুৰেল ছাৰ্ভিচ বহুত বছৰ দিছোঁ, মই 8-9 বছৰ ৰুৰেল ছাৰ্ভিচ কৰিছোঁ। তো তাতে মানুহবিলাকে গাঁৱৰ মানুহ গমো নাপায় কি হৈছে, এটা বেয়া বেমাৰ এটা আহিছে সেইটো দি আৰম্ভ হৈছে। তাৰপিছত আমি কোৱাৰেণ্টাইন কৰা আৰম্ভ কৰিলোঁ, বেমাৰী যোনবিলাক চিম্পটমেটিক আইচলেটেড কৰা আৰম্ভ কৰিলোঁ, মানুহবিলাকে ভয় খোৱা দেখিছোঁ। তাৰপিছত এই গোটেই চিটুৱেশ্যনটো মানে আমি পজিটিভ কেছবিলাক ডায়গনচিছ কৰিব লাগে, সেই গোটেই জাৰ্ণিটোত মানে মই আছিলোঁ। আৰু গোৱালপাৰা ডিষ্ট্ৰিক্টত মেইনলি মই আৰম্ভণিতে যেতিয়া কোভিড পেচেণ্ট পোৱা গৈছিলে, পজিটিভ পোৱা গৈছিলে, তেতিয়া আমি ৰেড জ'নত আমি আৰম্ভণিতে ডিউটি কৰিছিলোঁ। আমি মই ডেন্স সৰুৰ পৰাই কৰোঁ, মানে মোৰ মনত আছে মই সৰুতে মই ক্লাছ 5 মানত 6 মানত থাকিম, এটা গান এটা আছে ইটছ মাই লাইফ, হ্যাঁ তো ইটছ মাই লাইফ এই এই গানটোত, তো সৰস্বতী পূজা আছিলে, গানটো লগাই দিছে, মই একদম সৰু আছিলোঁ, যেনেকে বিটত মোৰ মানে কাণত লাগিছে আৰু মোৰ ওলাই গৈছে মই তেনেকেই নাচিছ, তেতিয়া চবে গম পাইছে কিয় ই দেখোন বহুত ভাল ডেন্স কৰে তেনেকুৱা। তাৰে পিছত তাৰে কেইবছৰমান পিছত মুকাবলা যোনটো গান প্ৰভু দেৱা ছাৰৰ সেইটো ৰিলিজ হৈছিলে, তো মই মানে ঘৰত হাহাকাৰ লগাই দিছিলোঁ কি মোক এই ভিডিঅ' কেছেটটো লাগিব। তো মোৰ দেউতাই মোক ভিডিঅ' কেছেট আনি দিছিলে, মাইকেল জেকচনৰ ভিডিঅ' কেছেট আনি দিছিলে। তো তেনেকে মই কৰোঁ, কৰি কৰি তাৰপিছত যেতিয়া ঋতিক ৰোশন ছাৰৰ কাহুনা প্যাৰহে ওলাইছে ইকবাল কা জিনা, তাৰপিছততো তাৰমানে মই আৰু মানে এই এই 3জনে মানে মই মোৰ মোৰ গুৰু, মানে মই মানে শিকিছোঁৱে তেওঁলোকৰ ডেন্স মানে চাই চাই। নাই অহা তেনেকে মোৰ কণ্টেক্ট নাম্বাৰ পোৱা নাই চাগে, কিন্তু সেনেকে অহা নাই মোৰ, মেইনলি যিমান মিডিয়া আছে মিডিয়াই মোক মানে কল কৰি আছে আৰু তেনেকে ৰেডিঅ' শ্ব' এনেকুৱা আহিছে, কিন্তু বাকী তাৰ বাহিৰে হেৰি অহা নাই। আৰু মই যোনটো মিডিয়াৰ পৰা ছাপোৰ্ট পাইছোঁ সেইটো মানে সেইটো কাৰণে মই মানে থেংকছ কওঁ চব মিডিয়া, চব মিডিয়া চেনেলকে ক'ব বিচাৰোঁ, এভৰি প্লেটফৰ্ম হওক, ছ'চিয়েল মিডিয়া প্লেটফৰ্ম হওক, মানুহবিলাক যিমান আছে সিহঁতক মানে মই থেংক ইউ ক'ব বিচাৰিছোঁ।